সকলকে স্বাগতম জানাইছোঁ গীতালি চলিহাৰ আন এটি ব্লগলৈ। আৰু আজি মানুহৰ বিহু দিনা সকলো বিয়াৰচলে মোৰ ফালৰ পৰা বহুত বহুত বিহু ওলগ জনাইছোঁ। আৰু এতিয়া গৈ আছোঁ আমি এওঁলোকৰ জেঠায়েকৰ ঘৰলৈ। তেন্তে আপোনালোকো বলক আমাৰ লগত, আৰু আজিৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে জনাব। এইফালে হাঁহ মাংস কাটি আছে, আমি মেইন ৰোডতে আছোঁ, তেওঁ কিবা এটা ল'ব গৈছিলে। চ' এতিয়া যাওঁ বলক একেলগে। আজি বতৰটো ৰ'দ দিছে, গতিকে সবৰে মনটো খুবেই ভাল। ঘৰত গোটেই কাপোৰ কানি উলিয়াই মেলি এতিয়া লাহে ধীৰে আমি ওলাই আহিছোঁ। সেইটো গলু আহি আছে, গলু টিকলা যে ওলাই নাই, মন আহিব এতিয়া লাহেকৈ, মন আহিব। মন গৈছে জেঠাইহঁতৰ লগত নামফাকে মন্দিৰ, সি আহিব, আহি পেলাই লাহেকৈ আমাক জইন কৰিবহি। সেইখন আমাৰ ডেইলি মাৰ্কেট, ডেইলি মাৰ্কেট সেইদিনাখন আপোনালোকক দেখুৱাই নহ'লে দুইজনী জেঠাই। সেই নেলাগে, হ'ব, জেঠাই আমালৈ গাহৰি ল'ম কৈছিলে, নেলাগে, ঘৰত গাহৰি মাংস আছেই। ব'লক, আমাৰ দিচাং, দিচাং কিনাৰৰ পাৰে পাৰে জেঠাইহঁতৰ ঘৰ। জেঠাই, চবকে বিহুৰ শুভেচ্ছা এটা কৰি দিয়ক, বিহুৰ শুভেচ্ছা জনালোঁ বুলি কৈ দিয়ক। এইফালে সম্পূৰ্ণ এক গাঁৱৰ পৰিৱেশ, এইফালে বহুত কাপোৰ কানি মিলি থৈছে। সেইটো এইফালে বৰমাহঁতৰ ঘৰ। এতিয়া প্ৰথম আমি বৰমাহঁতৰ ঘৰত গৈ সেয়া ল'মগৈ, তাৰপাছতে ইঘৰ সিঘৰকৈ চবৰ ঘৰতে সোমাম আৰু। সোনটো বজাৰত সোমাবলগীয়া হোৱাত আমাক আগতীয়াকৈ পঠাই দিলে, গতিকে আমি প্ৰথমতে আহি জেঠাই ঘৰতে সোমাইছোঁ। এইফালে আছে এখন ধুনীয়া বাগান, যদি এইফালে মানুহবিলাকৰ চবৰে বাগানেই আছে, সেই দূৰলৈকে আছে বাগান। জেঠাইহঁতৰ ঘৰৰ পৰা এতিয়া আমি বৰমাহঁতৰ ঘৰলৈ যাওঁ। বৰমাহঁতৰ ঘৰত বৰমাক সেৱা এটা কৰি লওঁগৈ, তাৰপিছত আকৌ আহিম জেঠাইৰ ঘৰত ভাত খোৱাকৈ। এইখন দিচাংখন এতিয়া পানী পূৰা সোঁত বৈ আছে, গেলিছেও অলপ অলপ, এইকেইদিন বৰষুণ দি থকা যে। সোণটো বগা আৰু মন সেয়া গৈ আছে সিহঁতি। বৰমাহঁতৰ ঘৰটো আগতে এইফালে দি আছিলে, সেইটো দূৰত, আৰু এতিয়া এইটো বনালে ধুনীয়াকৈ নতুনকৈ। মৰম লাগিছে ঘৰটো দেখিবলৈ, ব'লক যাওঁ তালৈ। ৱাও, এইখন কাৰ পুটকুৰ বাইক নি? বাইকখন চাওক, আজিকালি ল'ৰাৰ বাইক, হে ভগৱান, পিছৰ ছিটটোত বহা যদি উৰিয়ে যাব। হাই গলো, হাই কৈ দিয়া। এজনী আমাৰ পাৰ্চি, পাৰ্চি। এয়াই হৈছে আমাৰ পৰিয়ালৰ জ্যেষ্ঠজন বৰমা, তেওঁকে আমি সেৱা কৰিবলৈ আহিলোঁ। আৰু এইফালে সোণটোহঁতে পূৰা বিহু দি আছে। বৰমাহঁতৰ এইফালে বৰ ধুনীয়াকৈ জুহাল এখনো বনাই লৈছে। আজি বিহু বতৰ চব ৰমৰমীয়া হৈ আছে আজি বিহু। আমাৰ বৌ, মোৰ ডাঙৰ জা, বৌ চাই দিয়ক এইফালে, সেয়া মাংস বনোৱাত ব্যস্ত আমাৰ বৌ। তেওঁ হৈছে মোৰ বৰজনা, তেওঁৰ ঢোল বজোৱাত পাকৈ, হাতৰ বিদ্যাত পাকৈ, খুব ধুনীয়া ঢোল বজায়। আপোনালোকলৈ অকণমান আগবঢ়ালোঁ, কেনেকুৱা পালে জনাব। বতৰ আকৌ বেয়া কৰি আহিলে, ঘৰ পাওঁগৈ মানে চাগে বৰষুণেই দিব, পূৰা বতৰ বেয়া কৰি আহিলে, পূৰা বতাহ দিছে এইফালে। এতিয়া জেঠাইহঁতৰ ঘৰত ভাতটো খাই আৰু ডাইৰেক্ট পিকআপ। উৰা দিছে, মেঘে গাজিছেও। জেঠাইহঁতৰ ঘৰৰ পৰা অহাৰ পিছত আৰু ভিডিঅ' কৰা নহ'লে, অকণমান ইফাল সিফালকৈ কামো কৰিলোঁ, বৰষুণত তিতিলোঁ। আৰু শেষত আৰু ৰাতি আমাৰ গাঁৱৰ নামঘৰৰ হুঁচৰি আহিছিলে, তাৰে কিছু
অংশ আপোনালোকলৈ আগবঢ়ালোঁ আৰু সকলো ভিউৱাৰ্ছলৈ মোৰ ফালৰ পৰা ৰঙালী বিহুৰ বহুত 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 শুভকামনা আৰু ওলগ জনাইছোঁ। আৰু লগতে আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ, কেনেকুৱা লাগিলে জনাব। থেংক ইউ, বাই বাই। Yeah.